वेलकम टू आसाम जब जिके आज आम अलिम्पिकर मुठ पंचाशा प्रश्न आलोचना करम। इंटरनेशनल अलिम्पिक कमिटिये प्रति दुबर मूरे मूरे दुईरण अलिम्पिक गेम्स अनुषित कर। तारे एटा सामार अलिम्पिक ग्रीष्मकालीन अलिम्पिक और आनटो विंटर अलिम्पिक शीतकालीन अलिम्पिक। जैसे आम केवल अलिम्पिकर कथा कौ तैयार सामार अलिम्पिकक बुजा है। यार उपरी विशेषभवे सक्षम व्यक्तिसक लै पे पेरा अलिम्पिक्स अनुषित है। এতিয়া আমি আহোঁ প্ৰথমতে সামাৰ অলিম্পিক্স বা গ্ৰীষ্মকালীন অলিম্পিক্সটো প্ৰথমতে 1996 চনত এথেন্সত অনুষ্ঠিত হৈছিলে আৰু লাষ্ট যোনটো গ্ৰীষ্মকালীন অলিম্পিক্স অনুষ্ঠিত হৈছিলে এই গ্ৰীষ্মকালীন অলিম্পিক অনুষ্ঠিত হৈছিলে 2022 টকিঅ'ত। কিন্তু কোভিড মহামাৰীৰ কাৰণে এইটো 2020 চনত অনুষ্ঠিত নহয় 2021 চনতহে অনুষ্ঠিত হৈছিলে। আৰু নেক্সট যোনটো সামাৰ অলিম্পিক অনুষ্ঠিত হ'ব সেইটো 2024 চনত পেৰিছত অনুষ্ঠিত হ'ব। এতিয়া অলিম্পিকৰ নিচিনা পেৰা অলিম্পিককো দুই ধৰণে অনুষ্ঠিত হয়। এটা হৈছে সামাৰ পেৰা অলিম্পিক্স আৰু আনটো হৈছে উইণ্টাৰ পেৰা অলিম্পিক্স। আৰু সামাৰ পেৰা অলিম্পিক্স পোনপ্ৰথমবাৰৰ বাবে 1960 চনত ৰোমত অনুষ্ঠিত হৈছিলে আৰু লাষ্ট যোনটো সামাৰ পেৰা অলিম্পিক্স অনুষ্ঠিত হৈছিলে সেইটো টকিঅ'ত অনুষ্ঠিত হৈছিলে। অৰ্থাৎ সামাৰ অলিম্পিক আৰু সামাৰ পেৰা অলিম্পিক একেখন চহৰতে অনুষ্ঠিত হয়। কিন্তু সামাৰ অলিম্পিকৰ কেইদিন পিছতহে সামাৰ পেৰা অলিম্পিক্স অনুষ্ঠিত হয়। সেইকাৰণে নেক্সট যোনটো সামাৰ পেৰা অলিম্পিক্স অনুষ্ঠিত হ'ব সেইটো 2024 পেৰিছত অনুষ্ঠিত হ'ব। এতিয়া সামাৰ অলিম্পিক্সৰ ঠিক দুবছৰ পাছত উইণ্টাৰ অলিম্পিক আৰু উইণ্টাৰ পেৰা অলিম্পিক অনুষ্ঠিত হয়। সৰ্বপ্ৰথম উইণ্টাৰ পেৰা অলিম্পিক অনুষ্ঠিত হৈছিলে 1976 চনৰ ছুইডেনত আৰু লাষ্ট যোনটো উইণ্টাৰ পেৰা অলিম্পিক্স অনুষ্ঠিত হৈছিলে সেইটো হৈছিলে ছাউথ কোৰিয়াৰ পিয়ংচাং চহৰত 2018 চনত। আৰু নেক্সট যোনটো উইণ্টাৰ পেৰা অলিম্পিক্স অনুষ্ঠিত হ'ব সেইটো বেইজিঙত 2022 অনুষ্ঠিত হ'ব। এতিয়া আমি আহোঁ শীতকালীন বা উইণ্টাৰ অলিম্পিকত। প্ৰথম উইণ্টাৰ অলিম্পিক অনুষ্ঠিত হৈছিলে ফ্ৰান্সৰ চামনিক চহৰত 1924 চনত আৰু লাষ্ট যোনটো উইণ্টাৰ অলিম্পিক্স অনুষ্ঠিত হৈছিলে সেইটো ছাউথ কোৰিয়াৰ পিয়ংচাং চহৰত 2018 চনত। আৰু নেক্সট যোনটো উইণ্টাৰ বা শীতকালীন অলিম্পিক অনুষ্ঠিত হ'ব সেইটো বেইজিঙত অনুষ্ঠিত হ'ব 2022 চনত। এতিয়া আমি প্ৰশ্নখিনিলৈ আহোঁ। যদি আপোনালোকে আমাৰ ভিডিঅ'ৰ ষ্টাইলটো ভাল পাইছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ প্ৰথম কুৱেশ্যন নম্বৰ 1, ভাৰতে 2020 চনৰ অলিম্পিকত কিমানটা পদক জিকিছিলে? শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি 7। ভাৰতে 7টা পদক জিকিছিলে, এটা সোণ, দুটা ৰূপ আৰু 4টা ব্ৰঞ্জৰ পদক জিকিছিলে। নীৰজ চোপ্ৰাই জেবলিন থ্ৰ'ত সোণৰ পদক জিকিবলৈ সক্ষম হৈছিলে আৰু ৰবি কুমাৰ দাহিয়াই ৰেচলিঙত ছিলভাৰ বা ৰূপৰ পদক জিকিছিলে। ঠিক তেনেকৈ মীৰাবাই চানুৱে ৱেইট লিফটিঙত ছিলভাৰ বা ৰূপৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু পি ভি সিন্ধুৱে ৱমেন ছিংগল বেডমিণ্টনত ব্ৰঞ্জৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিলে। আৰু লাভলীনা বৰগোহাঁই, অসমৰ লাভলীনা বৰগোহাঁয়ে ৱমেন্ছ ৱেল্টাৰলাইট বক্সিঙত ব্ৰঞ্জৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিলে। ঠিক তেনেকৈ ইণ্ডিয়ান মেইল হকী টীমে ব্ৰঞ্জৰ পদক জয়লাভ কৰিছিলে আৰু বজৰং পুনিয়াই ৰেচলিঙত ব্ৰঞ্জৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিলে। কোনজন খেলুৱৈয়ে কোনটো খেল খেলিছিলে আৰু কোনজন খেলুৱৈয়ে কোনটো কেটেগৰীত জয়লাভ কৰিবলৈ সক্ষম হৈছিলে সেই দুয়োটা পইণ্ট আপোনালোকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 2, টকিঅ' অলিম্পিক 2020ৰ মাস্কট বা শুভংকৰ কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ 1, মিৰাই টোৱা। এইটো হৈছে টকিঅ' অলিম্পিক 2021ৰ মেস্কট মিৰাই টোৱা। কুৱেশ্যন নম্বৰ 3, টকিঅ' অলিম্পিক 2020ৰ নতুন মটো কি আছিলে? শুদ্ধ উত্তৰ অপশ্যন নম্বৰ C, ফাষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰ টুগেডাৰ। অলিম্পিক আৰম্ভ হোৱাৰ পিছৰে পৰা অৰ্থাৎ 1896 চনৰ পৰা 2020 চনলৈকে অলিম্পিকৰ মটো আছিলে ফাষ্টাৰ হায়াৰ আৰু ষ্ট্ৰংগাৰ। আৰু পোনপ্ৰথমবাৰৰ বাবে অলিম্পিকৰ মটো চেঞ্জ কৰি পেলাই এটা নতুন ৱৰ্ড যোগ কৰিছিলে আৰু সেইটো হৈছিলে টুগেডাৰ। অৰ্থাৎ 2020ৰ নতুন মটো হৈছিলে ফাষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰ টুগেডাৰ। কুৱেশ্যন নম্বৰ 4, 2020 গ্ৰীষ্মকালীন পেৰা অলিম্পিকৰ শুভংকৰ নাম কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ B, সোমেটি। কুৱেশ্যন নম্বৰ 5, 2020 গ্ৰীষ্মকালীন অলিম্পিকৰ উদ্বোধনী অনুষ্ঠানৰ বিষয়বস্তু বা থিম কি আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ D, ইউনাইটেড বাই ইমোশ্যন। কুৱেশ্যন নম্বৰ 6, 2020 টকিঅ' অলিম্পিকত অলিম্পিক ষ্টেডিয়াম কলড্ৰন কোনে জ্বলাইছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ C, নাওমি ওছাকা।
এটা আপনাদের দেখবলে পাইছে অলিম্পিক স্টেডিয়ামর কলড্রান হয় আর এই কলড্রানটো টেনিস তারকা নাওমি ওসাকাই জ্বলাইছিল অর্থাৎ জাপানের টেনিস তারকা নাওমি ওসাকাই অলিম্পিক টর্চ রিলের চূড়ান্ত মশালবাহক আছিল আর অলিম্পিক স্টেডিয়ামর ভিতর কলড্রান বা কলহ জ্বলাইছিল কুয়েশ্চন নম্বর সেভেন 2020 টোকিও অলিম্পিকত ভারতের পৰা প্রথম পদক কোনে জিকিছিল ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর ডি মীরাবাই চানু আমি ইতিমধ্যে পাইছো যে ভারতে মোট সাতটা পদক জয়লাভ করেছিল তাৰে ভারতের পৰা প্রথম পদক জয়লাভ করেছিল মীরাবাই চানু আর সেকেন্ড পদক জয়লাভ করেছিল পি ভি সিন্ধু আর অসমৰ পৰা লাভলীনা বৰগোহাঁয়ে ভারতের পৰা তৃতীয় পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিল ঠিক তেনেকে একেবাৰে শেষত যোনটো পদক জয়লাভ কৰিছিলে এইটো নীরজ চোপড়া আৰু নীরজ চোপড়াই একমাত্র সোণৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছিল 2020 টকিঅ' অলিম্পিকত কুৱেশ্চন নম্বৰ 8 অলিম্পিকৰ প্ৰতীকত থকা পাঁচটা ৰিং বা আঙুঠিয়ে কি প্ৰতিনিধিত্ব কৰে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি পাঁচখন মহাদেশ নীলা আঙুঠিয়ে নীলা ৰিঙে ইউৰোপ মহাদেশক প্ৰতিনিধিত্ব কৰে তেনেকে হালধীয়া যোনটো ৰিং আছে এইটো এছিয়া মহাদেশক প্ৰতিনিধিত্ব কৰে কলা যোনটো ৰিং আছে এইটোৱে আফ্ৰিকা মহাদেশক প্ৰতিনিধিত্ব কৰে আৰু সেউজীয়াৰ যোনটো ৰিং আছে এইটো অষ্ট্ৰেলিয়া মহাদেশক প্ৰতিনিধিত্ব কৰে আৰু ৰঙা ৰিংটোৱে আমেৰিকা মহাদেশক প্ৰতিনিধিত্ব কৰে কুৱেশ্চন নম্বৰ 9 বাওঁফালৰ পৰা সোঁফাললৈ অলিম্পিকৰ ৰিংবোৰ কোনটো ক্ৰমত থাকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি নীলা হালধীয়া কলা সেউজীয়া আৰু ৰঙা নীলা হালধীয়া কলা সেউজীয়া আৰু ৰঙা কুৱেশ্চন নম্বৰ 10 2020 গ্রীষ্মকালীন টোকিও অলিম্পিকৰ উদ্বোধনী অনুষ্ঠান কেতিয়া অনুষ্ঠিত হৈছিল শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি 23 জুলাই 2021 নেক্সট কুৱেশ্চন নম্বৰ 11 2020 গ্রীষ্মকালীন টোকিও অলিম্পিকৰ সামৰণি অনুষ্ঠান কেতিয়া অনুষ্ঠিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ সি 8 আগষ্ট 2021 কুৱেশ্চন নম্বৰ 12 2020 টোকিও অলিম্পিক কিমান দিনৰ বাবে অনুষ্ঠিত হৈছিল শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি 19 দিনৰ বাবে কুৱেশ্চন নম্বৰ 13 কোনখন দেশে টোকিঅ' অলিম্পিক 2020ত সৰ্বাধিক সংখ্যক পদক জিকিছিলে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি আমেৰিকা যুক্তৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰই 113টা পদক জিকিছিলে মুঠ 113টা পদক জিকিছিলে তাৰে 39টা সোণ আছিলে 41টা ৰূপৰ পদক আৰু 33টা ব্ৰঞ্জৰ পদক জয়লাভ কৰি আমেৰিকাই ৰেংকত 1 নম্বৰত আছিলে আৰু 88টা পদকেৰে চাইনা দ্বিতীয় স্থানত আৰু 58 পদকেৰে জাপান তৃতীয় আৰু গ্ৰেট ব্ৰিটেইন চতুৰ্থ স্থানত আছিলে আনহাতে ভাৰতৰ স্থান আছিলে 48 আৰু ভাৰতে সৰ্বমুঠ 7টা পদক লাভ কৰিবলৈ সক্ষম হৈছিলে কুৱেশ্চন নম্বৰ 14 বজৰং পুনিয়াই 2020 চনৰ অলিম্পিকত ভাৰতৰ হৈ ব্ৰঞ্জৰ পদক কোনটো ওজনৰ শ্ৰেণীত জিকিছিলে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি 65 কিলোগ্ৰাম কুৱেশ্চন নম্বৰ 15 2020 টোকিঅ' অলিম্পিকৰ উদ্বোধনী অনুষ্ঠানত ভাৰতৰ পতাকাবাহক কোন আছিলে শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি এ আৰু বি দুয়োটা অৰ্থাৎ মনপ্ৰীত সিং আৰু মেৰী কম এই দুয়োজনে 2020 চনৰ টোকিঅ' অলিম্পিকৰ উদ্বোধনী অনুষ্ঠানত পতাকা বাহক আছিলে আৰু সামৰণি অনুষ্ঠানত ভাৰতৰ পতাকাবাহক আছিলে বজৰং পুনিয়া কুৱেশ্চন নম্বৰ 16 কোনে 2020 চনৰ অলিম্পিকত ভাৰতৰ হৈ একমাত্র সোণৰ পদক জয়লাভ কৰিছিলে এতিয়া যেতিয়া অনলি অলিম্পিকৰ কথা আহিব তেতিয়া মনত ৰাখিব সামাৰ অলিম্পিকৰ কথা কোৱা হৈছে আৰু যেতিয়া উইণ্টাৰ অলিম্পিক আহিব তেতিয়া শীতকালীন অলিম্পিক স্পেচিয়েলভাৱে মেনশ্যন কৰা থাকিব চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি নীৰজ চোপড়া নীৰজ চোপড়াৰ বিষয়ে আৰু দুটামান ইম্পৰ্টেণ্ট পইণ্ট মই ইয়াতে দিছোঁ যে নীৰজ চোপড়া হাৰিয়ানাৰ আছিলে আৰু নীৰজ চোপড়া ভাৰতীয় সেনাবাহিনীৰ এজন বিষয়া আছিল আৰু নীৰজ চোপড়াই 87.58 মিটাৰ দূৰত্বলৈ জেবলিন দলিয়াই সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিলে এইখিনি ইম্পৰ্টেণ্ট হয় কাৰণ নীৰজ চোপড়াইহে একমাত্ৰ সোণৰ পদক জয় কৰিছিলে গতিকে এই এডিশ্যনেল পইণ্টখিনিও আপোনালোকে মনত ৰাখি থ'ব কুৱেশ্চন নম্বৰ 17 টকিঅ' 2020 অলিম্পিকত ভাৰতৰ সামগ্ৰিক স্থান বা ৰেংক কিমান আছিলে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি 48তম কুৱেশ্চন নম্বৰ 18 2020 টকিঅ' অলিম্পিকত কিমানজন ভাৰতীয় খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিলে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি 127জন খেলুৱৈ কুৱেশ্চন নম্বৰ 19 2020 টকিঅ' অলিম্পিকত মীৰাবাই চানুৱে কোনটো ওজনৰ শ্ৰেণীত ৰূপৰ পদক জিকিছিলে শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি 49 কিলোগ্ৰাম কুৱেশ্চন নম্বৰ 20 অলিম্পিকত পদক জয় কৰা ভাৰতীয় দ্বিতীয় মহিলা বক্সাৰ কোন
শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি লাভলীনা বৰগোহাঁই। আৰু ইয়াৰ আগতে মেৰি কমে 2012 চনৰ লণ্ডন অলিম্পিকত ব্ৰঞ্জৰ পদক জিকিছিল। কুৱেশ্যন নম্বৰ 21 2020 টকিঅ' অলিম্পিকত আয়োজক ৰাষ্ট্ৰ জাপানৰ স্থান কিমান আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ তৃতীয়। আমি ইতিমধ্যে পাইছোঁ যে আমেৰিকাই প্ৰথম স্থানত আছিলে আৰু তাৰ পিছত চাইনা দ্বিতীয় আৰু জাপান তৃতীয় স্থানত আছিলে আৰু ভাৰতৰ ৰেংক আছিলে 48। কুৱেশ্যন নম্বৰ 22 কিমান বছৰৰ পিছত ভাৰতে 2020 অলিম্পিকত হকীত পদক জিকিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি 41 বছৰ পাছত। 41 বছৰৰ পিছত ভাৰতে 2020 অলিম্পিকত হকীত পদক জিকিছিলে। ইয়াৰ আগতে 1980 চনত অন্তিম সোণৰ পদক মস্কোত জয়লাভ কৰিছিলে ভাৰতীয় হকী দলে। কুৱেশ্যন নম্বৰ 23 কোনখন দেশে 2020 অলিম্পিকত আটাইতকৈ বেছি অংশগ্ৰহণকাৰী প্ৰেৰণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ। আমেৰিকা যুক্তৰাষ্ট্ৰই টকিঅ' অলিম্পিকলৈ 613 জন খেলুৱৈৰ এটা দল প্ৰেৰণ কৰিছিল আৰু ই হৈছে অলিম্পিকৰ বাবে দ্বিতীয় সৰ্ববৃহৎ প্ৰতিনিধিৰ দল। ইয়াৰ আগতে 1996 চনত আমেৰিকাই আটলাণ্টা অলিম্পিকত মুঠ 648 জন খেলুৱৈৰ এটা দল পঠাইছিলে আৰু সেইটোৱে আছিলে সৰ্ববৃহৎ খেলুৱৈৰ প্ৰতিনিধি দল। কুৱেশ্যন নম্বৰ 24 টকিঅ' 2020 অলিম্পিকত কিমানখন ৰাষ্ট্ৰই অংশগ্ৰহণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি 205খন ৰাষ্ট্ৰই অংশগ্ৰহণ কৰিছিলে। কুৱেশ্যন নম্বৰ 25 2020 চনৰ অলিম্পিকত কিমানখন দেশে পদক জিকিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি 93খন দেশে। কুৱেশ্যন নম্বৰ 26 2020 অলিম্পিকৰ বাবে নিবিদা বা বিড কৰাৰ সময়ত টকিঅ'ই আয়োজক চহৰৰ বাবে ভোট লাভ কৰিছিল আৰু কোনখন চিটিয়ে ভোটত পৰাজিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ইস্তানবুল। তুৰ্কীৰ ইস্তানবুল ভোটত পৰাজিত হৈছিলে আৰু জাপানৰ টকিঅ'ই ভোটত জয়লাভ কৰিছিলে। কুৱেশ্যন নম্বৰ 27 2020 টকিঅ' অলিম্পিকত কিমানটা নতুন ক্ৰীড়া বা স্পৰ্টছ যোগ কৰা হৈছিলে? শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ 4টা ক্ৰীড়া বা স্পৰ্টছ। 4 স্পৰ্টছ নিউলি এডেড আৰু সেইকেইটা হৈছিলে কাৰাটে, ছাৰ্ফিং, স্কেটবৰ্ডিং, স্পৰ্ট ক্লাইম্বিং আৰু BMX ফ্ৰী ষ্টাইল। আৰু আমাক যদি সোধা হয় যে 2020 টকিঅ' অলিম্পিকত কিমানটা মুঠ ইভেণ্ট আছিলে, তেতিয়া আমি ক'ব লাগিব যে মুঠ 339 ইভেণ্ট আছিলে আৰু মুঠ 33 স্পৰ্টছ খেল হৈছিলে আৰু মুঠ ডিচিপ্লিন আছিলে 50। কুৱেশ্যন নম্বৰ 28 2024 চনৰ পৰৱৰ্তী অলিম্পিক খেল ক'ত অনুষ্ঠিত হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ পেৰিছ। কুৱেশ্যন নম্বৰ 29 কোনখন দেশে 2028 গ্ৰীষ্মকালীন অলিম্পিক আয়োজন কৰিব? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি আমেৰিকা যুক্তৰাষ্ট্ৰ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ লছ এঞ্জেলছত 2028 চনৰ অলিম্পিক অনুষ্ঠিত হ'ব আৰু 2024 চনৰ গ্ৰীষ্মকালীন অলিম্পিক গেমছ অনুষ্ঠিত হ'ব ফ্ৰান্সৰ পেৰিছ চহৰত। কুৱেশ্যন নম্বৰ 30 2021 চনলৈকে এছিয়াত কিমানবাৰ গ্ৰীষ্মকালীন অলিম্পিক অনুষ্ঠিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 4বাৰ। 1896 চনৰ পৰা 2021 চনলৈকে এতিয়ালৈকে মুঠ 4বাৰ অলিম্পিক খেল এছিয়াত অনুষ্ঠিত হৈছিলে, যে 1964 চনত জাপানৰ টকিঅ'ত অনুষ্ঠিত হৈছিলে আৰু 1988 চনত ছাউথ কোৰিয়াৰ ছিউলত অনুষ্ঠিত হৈছিলে আৰু 2008 চনত চাইনাৰ বেইজিঙত অনুষ্ঠিত হৈছিলে আৰু 2020 চনত জাপানৰ টকিঅ'ত অনুষ্ঠিত হৈছিলে। কুৱেশ্যন নম্বৰ 31 প্ৰথম অলিম্পিক গেমছ কোন বছৰত এথেন্সৰ পানাথেইনাক ষ্টেডিয়ামত অনুষ্ঠিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ 1896। প্ৰথম গ্ৰীষ্মকালীন অলিম্পিক 1896 চনত গ্ৰীচৰ এথেন্সত অনুষ্ঠিত হৈছিলে আৰু 1924 চনত ফ্ৰান্সৰ ছামনিক্সত প্ৰথম শীতকালীন অলিম্পিক খেল অনুষ্ঠিত হৈছিলে। কুৱেশ্যন নম্বৰ 32 ভাৰতে প্ৰথম কোন বছৰত অলিম্পিক গেমছত অংশগ্ৰহণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1900 চনতে। ভাৰতে প্ৰথমবাৰৰ বাবে 1900 চনত পেৰিছ অলিম্পিকত অংশগ্ৰহণ কৰিছিলে আৰু ভাৰতক প্ৰতিনিধিত্ব কৰিছিলে নৰ্মান প্ৰিচাৰ্ড নামৰ এজন এংলো ইণ্ডিয়ানে। আনহাতে ভাৰতে প্ৰথমে 1920 চনত গ্ৰীষ্মকালীন অলিম্পিক গেমছলৈ এটা দল প্ৰেৰণ কৰিছিলে। মনত ৰাখিব, এটা দল যদি আমাক সোধে যে প্ৰতিনিধি দল কেতিয়া প্ৰেৰণ কৰিছিলে, তেতিয়া আমি ক'ব লাগিব যে 1920 চনতে। কুৱেশ্যন নম্বৰ 33 ভাৰতে কোনটো ক্ৰীড়াত এতিয়ালৈকে সৰ্বাধিক সোণৰ পদক জয়লাভ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ হকীত। ভাৰতে হকীত এতিয়ালৈকে 8টা সোণৰ পদক, 1টা ৰূপৰ পদক আৰু 3টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। কুৱেশ্যন নম্বৰ 34 কোন বছৰত প্ৰাচীন অলিম্পিক খেল আৰম্ভ কৰা হৈছিলে?
ইয়ার শুদ্ধ উত্তর অপশন নম্বর সি খ্রিস্টপূর্ব 776 সনত। কুয়েশ্চন নম্বর 35, অলিম্পিকর খেল কিমানবার বাতিল করা হয়েছিল? ইয়ার শুদ্ধ উত্তর অপশন নম্বর সি তিনবার। কুয়েশ্চন নম্বর 36, প্রথম অলিম্পিক খেল কেতিয়া বাতিল করা হয়েছিল? ইয়ার শুদ্ধ উত্তর অপশন নম্বর এ 1916 সনত। অলিম্পিক খেল আমি ইতিমধ্যে ডিসকাশ করেছো যে তিনবার বাতিল করা হয়েছিল আর প্রথমবার বাতিল করা হয়েছিল 1916 সনত ওয়ার্ল্ড ওয়ার ওয়ানের কারণে, আর পরবর্তী দ্বিতীয়বার অলিম্পিক খেল বাতিল করা হয়েছিল 1940 সনত দ্বিতীয় বিশ্বযুদ্ধের কারণে, আর ঠিক তেনেকে দ্বিতীয় বিশ্বযুদ্ধের কারণে 1944 সনের অলিম্পিক খেলও বাতিল করা হয়েছিল। কুয়েশ্চন নম্বর 37, পরবর্তী বছরলৈ অলিম্পিক খেল কিমানবার পিছুয়াই দিয়া হয়েছিল বা পোস্টপন করা হয়েছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর এ এবার। 2020 সনের যোনটো অলিম্পিক খেল জাপানের টোকিওত অনুষ্ঠিত হয়েছিল এইটো কোভিড মহামারীর কারণে পিছুয়াই 2021 সনত অনুষ্ঠিত হয়েছিল, আর অলিম্পিকর ইতিহাসত এয়াই প্রথম যে অলিম্পিকর খেলটো পোস্টপন করা হয়েছে। ইয়ার আগতে আমি পাইছো যে অলিম্পিক খেল তিনবার ক্যানসেল করা হয়েছে কিন্তু পোস্টপন এতিয়ালৈকে করা হওয়া নাছিলে আগতে। কুয়েশ্চন নম্বর 34, 1896 সনের পর 2021 সনের ভিতর কিমানবার অলিম্পিক খেল অনুষ্ঠিত হয়েছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর বি 29 বার। কিন্তু টোকিও অলিম্পিক 2020 হয়েছে 32তম সংস্করণ অলিম্পিকর, মনত রাখব এইটো 32তম, কারণ তিনবার অলিম্পিক খেল বাতিল করা হয়েছিল সেই কারণে এতিয়ালৈকে অলিম্পিক খেল 29 বার অনুষ্ঠিত হয়েছে। কিন্তু আমাক যদি সোধে কেই নং সংস্করণ, তেতিয়া এইটো কব লাগিব যে এইটো 32নং সংস্করণ। কুয়েশ্চন নম্বর 39, কোনটো সংগঠনে অলিম্পিক খেল নিয়ন্ত্রণ করে? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর ডি IOC। ATP টেনিস খেল নিয়ন্ত্রণ করে, আর ICC ক্রিকেট খেল নিয়ন্ত্রণ করে, আনহাতে FIFA ফুটবল খেল নিয়ন্ত্রণ করে, আর ইন্টারন্যাশনাল অলিম্পিক কমিটি বা IOC অলিম্পিক খেল নিয়ন্ত্রণ করে। কুয়েশ্চন নম্বর 40, আন্তর্জাতিক অলিম্পিক কমিটি বা ইন্টারন্যাশনাল অলিম্পিক কমিটি IOCর মুখ্য কার্যালয় কত আছে? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর এ সুইজারল্যান্ড। সুইজারল্যান্ডের লাউসেনত IOCর মুখ্য কার্যালয় অবস্থিত। কুয়েশ্চন নম্বর 41, ইংরাজির বাহিরে আন্তর্জাতিক অলিম্পিক কমিটির সরকারি ভাষা কি? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর এ ফরাসি বা ফ্রেঞ্চ। কুয়েশ্চন নম্বর 42, আধুনিক অলিম্পিক গেমসর প্রতিষ্ঠাপক কোন আছিল? শুদ্ধ উত্তর অপশন নম্বর ডি PRD কোবার্টিন। কোবার্টিনে 1913 সনত অলিম্পিকর লোগ সৃষ্টি করেছিল, ইয়ার উপরও তেও অলিম্পিকর মটো সৃষ্টি করেছিল। কুয়েশ্চন নম্বর 43, অলিম্পিকর বাবে যোগ্যতা অর্জন করা প্রথম ভারতীয় মহিলা জিমনাস্ট কোন আছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর ডি দীপা কর্মকার। দীপা কর্মকারে 2016 সনত রিও ডি জেনারিওত অনুষ্ঠিত গ্রীষ্মকালীন অলিম্পিকত ভারতক প্রতিনিধিত্ব করেছিল, আর অলিম্পিকত অংশগ্রহণ করা প্রথম ভারতীয় মহিলা জিমনাস্ট রূপে পরিগণিত হয়েছিল। অথচ জিমনাস্টিক ইভেন্টত চতুর্থ স্থানহে লাভ করবলে সক্ষম হয়েছিল, কোনো পদক অর্জন করবা নাছিলে। কুয়েশ্চন নম্বর 44, বিশ্ব অলিম্পিক দিবস কেতিয়া উদযাপন করা হয়? শুদ্ধ উত্তর অপশন নম্বর এ 23rd June। কুয়েশ্চন নম্বর 45, অলিম্পিকত সোণৰ পদক অর্জন করা প্রথম ভারতীয় ব্যক্তিজন কোন আছিল? শুদ্ধ উত্তর অপশন নম্বর সি অভিনব বিন্দ্রা। 2008 সনের বেজিং অলিম্পিকত অভিনব বিন্দ্রাই অলিম্পিকত সোণৰ পদক অর্জন করবলে সক্ষম হয়েছিল। কুয়েশ্চন নম্বর 46, কোনজন ভারতীয় বেডমিন্টন খেলুয়ে অলিম্পিকত দুটা পদক জয়লাভ করেছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর বি PV সিন্ধু। সিন্ধুয়ে 2016 সনের গ্রীষ্মকালীন অলিম্পিকত রূপর পদক লাভ করেছিল, আনহাতে 2020 সনের টোকিও অলিম্পিকতো PV সিন্ধুয়ে ব্রঞ্জর পদক লাভ করবলে সক্ষম হয়েছিল। কুয়েশ্চন নম্বর 47, কোনজন ভারতীয় মল্লযোদ্ধাই অলিম্পিকত দুটা পদক লাভ করেছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর সি সুশীল কুমার। সুশীল কুমারে 2008 আর 2012 সনত মল্লযোদ্ধাত পদক লাভ করবলে সক্ষম হয়েছিল। কুয়েশ্চন নম্বর 48, হকীর পিছত কোনখন খেলত ভারতে অলিম্পিকত 7টা পদক লাভ করেছে? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর সি কুস্তি বা রেসলিং। ভারতে কুস্তি খেলত অলিম্পিকত 7টা পদক লাভ করবলে সক্ষম হয়েছে, তার দুটা হয়েছে রূপ বা সিলভার আর 5টা হয়েছে ব্রঞ্জর পদক। কুয়েশ্চন নম্বর 49, অলিম্পিকত কোনে সর্বাধিক সংখ্যক পদক জিকিছিল? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর এ মাইকেল ফ্লেপস। মাইকেল ফ্রেড ফ্লেপস এজন আমেরিকান সাঁতোরবিদ, আর মুঠ 28টা পদকর সহ সর্বকালের আটাইতকে সফল অলিম্পিয়ান। কুয়েশ্চন নম্বর 50, মাইকেল ফ্লেপসে অলিম্পিকত কিমানটা সোণৰ পদক জিকিছিল?
ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি, 23টা সোণৰ পদক জিকিবলৈ সক্ষম হৈছিলে মাইকেল ফেল্পছে। গতিকে যদিহে ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়া প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু এনেকুৱা ধৰণৰ যদি আৰু ভিডিঅ' আপোনালোকৰ লাগে যেনেকে পেৰা অলিম্পিকছৰ ওপৰত আৰু শীতকালীন অলিম্পিকছৰ ওপৰত, তেতিয়া আপোনালোকে কমেণ্ট কৰিব, নিশ্চয় তেনেকুৱা ভিডিঅ' মই বনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।